हेलो एवरीवन गुड मर्निंग मोर नतुन एटी भिडिओले पुनरबार स्वागतम जनाइছো बहुत दिन हल भिडिओ दिया नाइ मैं तो আজি आहि आছো शनि मन्दिरत तो शनि मन्दिरत आहि आছো एया रातिपुवाते मुगा धुइ आइছো चुलिखिनि ससाइ ना तेनेके बाন্ধি आइছো शनि मन्दिर जेहेतु आमार ओचरते गतिके आरो डेली बरषुण परि আছে आमार इफाले तथापिও माने धुली बाली नकमे चुली शेम्पू करि पिनि जेन बाहिरत उलाबই न इमान धुली डेली बरषुण परि আছে किन्तु तथापि आजिও देखिछने बतरটো केनेকুৱা হৈ আছে तो এতিয়া मन्दिर आहिছো आरो मोर बेबी सावर भिडिओটো दियार পৰা মই দিয়াই নাছিলো এনে দিয়া নাই আৰু জানি বুজি तो এতিয়া मन्दिर गई बन्ती जलाई लওঁ আৰু একো লৈ আহা নাই যেহেতু দোকানত সকলো বস্তু পায় গতিকে তো এতিয়া আহি পাইছো আৰু দোকানত बन्ती লৈ লওঁ তাৰপিছত बन्ती जलाई लওঁ তাৰপিছত লগ পাইছো আৰু ইয়া শনি মন্দিৰৰ ওচৰতে যোৱাকালি মেলা হৈছিল তো আজি প্ৰগ্ৰামো আছে বলক আপোনালোকক আমাৰ শনি মন্দিৰটো দেখাম দেই যেনে যোৱাকালি মেলা হৈ গ'ল যে যোৱাকালি প্ৰগ্ৰাম পাতা নাছিল তো আজি প্ৰগ্ৰাম পাতিব সেইকাৰণে ইয়া পেণ্ডেল কৰি আছে ৰাতিলে হ'ব আৰু সেইটো হৈছে শনি মন্দিৰ সেইটো এখন গেছৰ সিলিন্ডাৰ গাড়ী ৰখি আছে এতিয়া ভৰি হাত গিটা ধুই বন্তি গছ লৈ লওঁ এটো মন্দিৰৰ দমকল ইয়াতে ভৰি হাত গিটা ধুই লওঁ ধুই দোকানৰ পৰা বন্তি গছ লৈ লওঁ ধূপ আৰু চাকি লাগিছিলে দাদা দুটা ইপিনে এতিয়া এয়া বন্তি লৈ ললো এতিয়া বন্তি গছ জ্বলাই লওঁ কৃষ্ণ এয়া দেখিছেনে শনি দেৱতা আৰু এপিনে সবে প্ৰসাদ চসাদ দি থৈছে আজি যিহেতু শনিবাৰ বহুতে এনেকে বন্তি জ্বলাব আহে আৰু এইখিনিতে শনি মূৰ্তিটো আছে আৰু এইটো সাইডেদি এপিনেদি গৈ এইখিনিত আকৌ শিৱ শংকৰ ভোলেনাথ পাৰ্বতী মূৰ্তি আছে এইফালেদি যাম আগে এগছ বন্তি জ্বলাই লওঁ আৰু ইফালে প্ৰগ্ৰাম পাতাৰ কাৰণে যোগাৰ পাতি কৰি আছে মানে প্ৰগ্ৰাম পাতাৰ কাৰণে পেণ্ডেল কৰি আছে এইখিনিতে যোৱাকালি মেলা হৈছিল তো এটা বন্তি গছ জ্বলাই লওঁ যোৱাকালি মেলা হৈছিল কিন্তু যোৱাকালি প্ৰগ্ৰাম পাতা নাছিলে যে আজিহে পাতিব সেইকাৰণে পেণ্ডেল কৰি আছে তো বন্তি গছ জ্বলাই লওঁ তাৰপিছত শিৱ মন্দিৰটো বন্তি জ্বলাই সেৱা কৰি যাম যিহেতু একেলগে আছে শিৱ মন্দিৰ আৰু শনি মন্দিৰ যেহেতু আজি শনিবাৰ তিনিটা শনিবাৰ ধৰি মই আহি আছো মন্দিৰত এতিয়া বন্তি জ্বলালো হৈ গ'ল আৰু এতিয়া শিৱ মন্দিৰটোত সেৱা কৰি যাওঁ বন্তি গছ জ্বলাই এতিয়া শনি মন্দিৰত বন্তি জ্বলালো আৰু এতিয়া শিৱ শংকৰ ভোলেনাথৰ ওচৰতো বন্তি এগছ জ্বলাই পিনি
সেৱা এটা কৰি যাওঁ, যিহেতু একেলগে আছে মন্দিৰ দুটা। শনি মন্দিৰটো এইটো চাইডে আছে আৰু শিৱ শংকৰ মন্দিৰটো সিটো চাইডে আছে। তো সেইকাৰণে আৰু শনি মন্দিৰত অহাৰ কাৰণে আজি মই ক'লা কাপোৰ পিন্ধি আহিছোঁ, যিহেতু শনি মন্দিৰত ক'লা কাপোৰ বা বন্তি জ্বলালে যিটো বন্তি জ্বলা শলিতা হয় তো কলাই দিয়ে, গতিকে ক'লা কাপোৰে পিন্ধি আহোঁ। 3টা শনিবাৰ হ'ল আজিলৈকে শনি মন্দিৰত আহি থকা। তো এতিয়া শিৱ শংকৰ মন্দিৰত, তো শিৱ শংকৰ ভোলেনাথৰ ওচৰতো বন্তি গছ জ্বলাই লওঁ। ইপিনে শিৱ শংকৰ ভোলেনাথৰ মন্দিৰটো শনি মন্দিৰটো ছাইডতে আছে। এতিয়া বন্তি গছ জ্বলাই লওঁ, ইয়াতো ধূপ চাকি জ্বলাই লওঁ, সেৱা কৰি লওঁ। এয়া বন্তি জ্বলাই দিলোঁ। এয়া ধূপ আৰু বন্তি জ্বলাই দিলোঁ। এতিয়া সেৱা কৰি হ'ল, এতিয়া যাওঁ আৰু। এতিয়া বন্তি জ্বলাই সেৱা কৰিলোঁ, এতিয়া যাওঁ আৰু। এতিয়া বন্তি জ্বলাই মেলি ঘৰলৈ আহি আছোঁ। এতিয়া চুলিখিনি ভালকৈ আঁচুৰিম, কাৰণ তিতা হৈ আছে। শনিবাৰ আনিছিলোঁ তেনেকৈ বান্ধি আহিছিলোঁ, এতিয়া চুলি তুলি আঁচুৰি। আজি শনিবাৰ যে বজাৰত যাম, অকণমান বজাৰ কৰাৰ কাম আছে। তো সেয়াই আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।